everyone, myself Dipankar Deka. আজিৰ এই ভিডিওটো অকনমান ইন্টাৰেষ্টিং হ'বলৈ গৈ আছে। এই ভিডিওটোত মই আলোচনা কৰিম যে এই 2026 অৰ মেবি ভিডিওটো 2027 অতো চলিব পাৰে যে কোনটো প্ৰগ্ৰামিং ল্যাঙ্গুৱেজ আমাৰ কাৰণে বেটাৰ হ'ব শিকাটো। আই এম ভেৰি বিগিনাৰ। তুমি একেবাৰে বিগিনাৰ, তুমি একোই নাজানা, বাট ইউ ওয়ান্ট টু লাৰ্ন দ্য প্ৰগ্ৰামিং ল্যাঙ্গুৱেজ। তুমি এই আইটি ফিল্ডত আহিব বিচাৰিছা, এটা প্ৰগ্ৰামিং ল্যাঙ্গুৱেজ শিকিব বিচাৰিছা আৰু কম্পিউটাৰ ৱৰ্ল্ডত তোমাৰ কেৰিয়াৰ বনাব খুজিছা। And a world a বৰ্তমান দুনিয়াখনত ইমানে programming language আছে, you are in confusion which I am supposed to learn. There are different types of programming language like C, C++, Java, Python, JavaScript, Node.js, PHP. Different types of languages there. মই নাম মেনশন কৰিব নোৱাৰিম, ইমানে programming language আছে। But sir, এই গোটেইবিলাকৰ ভিতৰত কোনটো শিকিলে বেটাৰ হ'ব? কোনটোৰ পৰা আমি ষ্টাৰ্ট কৰো? আচ্ছা, স্কুলত থাকোতে আমাক তো সৰুতে মা দেউতাই কৈছিলে যে ইংলিশ পঢ়, ইংলিশ ল্যাঙ্গুৱেজ টু পঢ়, ইট ইজ ভেৰি ইম্পৰ্টেন্ট। ইংলিশ নাজানিলে একোই নাই। তো ইংলিশ শিকাব আমাক সাজেশন দিছিলে এন্ড দ্যাট ওয়াজ গুড। কোনোবাই তো সাজেশন দিছিলে আমাক, ৰাইট? তো ঠিক তেনেকে প্ৰগ্ৰামিং ল্যাঙ্গুৱেজ কি শিকো? আমাৰ বিভিন্ন ধৰণৰ প্ৰগ্ৰামিং ল্যাঙ্গুৱেজ আছে। বিভিন্ন ধৰণৰ ইউটিউব ভিডিও পাবা আৰু তাত হয়তো কিছুমানে ক'ব দে আর ভেরি গুড, দে উইল গিভ দ্য গুড সাজেশন অলসো, মেবি এক্সপার্ট দেন মি অলসো। ইয়া, আই হ্যাভ টু অ্যাকসেপ্ট দ্যাট ওয়ান। কোনোবাই ক'ব যে তোমালোকে JavaScript শিকা, কোনোবাই ক'ব Java শিকা, কোনোবাই ক'ব Python শিকা, কোনোবাই ক'ব C++ শিকা। সকলোৰে পার্সপেক্টিভটো বেলেগ হ'ব, কাৰণ প্ৰত্যেকটা প্ৰগ্ৰামিং ল্যাঙ্গুৱেজৰ কামবিলাক বেলেগ। যদি আজি কোনোবাই JavaScript শিকে তো সেইটো ওয়েব ডেভেলপমেন্ট ব্যৱহাৰ কৰা হ'ব। যদি আজি কোনোবাই Java প্ৰগ্ৰামিং ল্যাঙ্গুৱেজ শিকে তো সেইটো এপ ডেভেলপমেন্টৰ ক্ষেত্ৰত ব্যৱহাৰ হ'ব। যদি কোনোবাই Node.js ব্যৱহাৰ কৰে তো সেইটো ওয়েব এপ্লিকেশনত ব্যৱহাৰ কৰা হ'ব। যদি কোনোবাই Python শিকে তো ডাটা সায়েন্সৰ ওপৰত সেইটো ব্যৱহাৰ হ'ব। যদি কোনোবাই C++ প্ৰগ্ৰামিং ল্যাঙ্গুৱেজ শিকে তো সেইটো হ'ব কিছুমান হাই লেভেল গেমিং টাইপৰ সফটওয়্যাৰ ডেভেলপমেন্টৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হ'ব বা মেবি সিস্টেম সফটওয়্যাৰ ডেভেলপমেন্টত ব্যৱহাৰ কৰা হ'ব। প্ৰত্যেকটা প্ৰগ্ৰামিং ল্যাঙ্গুৱেজৰ ৰোল বিলাক বেলেগ হ'ব। কিন্তু বিগিনাৰ হিচাপত কোনটো শিকো? আমি একো নাজানো, উই আর ভেরি জিরো, লাইক ABCD তো আমি শিকিব নাজানো। তো এনেকুৱা সিচুৱেশনত আমি কি কৰিম? মই যদি এনেকুৱা সিচুৱেশনত ক'ব যাও, কিছুমানে ক'ব যে পাইথন ল্যাঙ্গুৱেজ শিকা। Yes, you can go for that one. কিন্তু পাইথন ল্যাঙ্গুৱেজৰ কেনেকুৱা হয়, তাত অলৰেডি কিছুমান লাইব্ৰেৰী ফাংচন থাকে আৰু এই লাইব্ৰেৰী ফাংচন বিলাক ইউজ কৰি পেলাই আমি কৰিব পাৰো। সকলোতকৈ সৰু বস্তু এটা আমি লাইব্ৰেৰী ফাংচন ব্যৱহাৰ কৰি পেলাই কৰিব পাৰো। তোমালোকে কনফিউজ হ'বা যে আচ্ছা লাইব্ৰেৰী ফাংচন কি হ'ল? ইটস লাইক এ লাইব্ৰেৰী। এটা লাইব্ৰেৰীত গৈছো, তাত আমাক কিবা এটা ইনফৰমেশন লাগে, বুক এখন পাইছো আৰু তাৰ পৰা লৈ লওঁ। বিভিন্ন ধৰণৰ বুক থাকে, তাৰ পৰা যিকোনো এখন বুক ল'ম আৰু ইনফৰমেশন আমি পাই যাম। ঠিক তেনেকে পাইথনতো এনেকুৱা হয় যে কিছুমান লাইব্ৰেৰী থাকে আৰু লাইব্ৰেৰীৰ পৰা আমি অতি সহজভাৱে কৰিব পাৰো। কিন্তু এটা বস্তু কোৱা, আজি যদি তুমি এটা কাম বহুত ইজি ভাৱে কৰি গৈ আছা আৰু এটা টাইমত এনেকুৱা হ'ল তুমি এটা বহুত হাই লেভেল কাম কৰিব লগা হ'ব আৰু তেতিয়া তুমি কনফিউজ হৈ যাবা, কাৰণ তুমিতো জীৱনত তোমাক এনেকুৱা কৰি ট্ৰেইন কৰিছা যে সকলোতকৈ সহজ কামটো কৰি আহিছা আৰু যেতিয়া টান কাম এটা আহি পৰিব, নাও ইউ উইল বি ষ্টাক। ও স্যাৰ, এইটোতো বহুত টান, এইটোতো আমি নোৱাৰিম, কাৰণ আমিতো ইমান টান কাম কৰা শিকাই নাই। তো এনেকুৱা এটা কাম কৰিব নোৱাৰিনে যে প্ৰথমতে আমি কমপ্লেক্স কাম কৰা শিকো, আমি কমপ্লেক্সৰ ফালে যাও। এতিয়া তোমালোকৰ বয়সনো কিমান হৈছে? কম বয়স। তো এইখিনি বয়সত আমাৰ ব্ৰেইন বহুত শার্প হৈ থাকে। তো শার্প হৈ থকা টাইমত আমাৰ ব্ৰেইনৰ লজিক বিল্ডিং বোলা বস্তুটো বহুত বেছি হাই হৈ থাকে। তো প্ৰথমতে আমি আমাৰ ব্ৰেইনটোক ট্ৰেইন কৰিব লাগে। তো ব্ৰেইনটোক ট্ৰেইন কৰাৰ কাৰণে কিছুমান এনেকুৱা ধৰণৰ প্ৰগ্ৰামিং ল্যাঙ্গুৱেজ এটা বাছি লোৱা য'ত কমপ্লেক্স কামবিলাক কৰিব পাৰো, য'ত আমি সিনটেক্স বিলাক বুজি পাওঁ, ভেৰিয়েবল কি হয়, কেনেকৈ প্ৰগ্ৰামিং লিখে, সিনটেক্স কি হয়, কেনেকৈ কাম কৰে, আউটপুট কেনেকৈ আহে, ই কম্পিউটাৰ এটাত ৰান কেনেকৈ হয়, গোটেইখিনি বস্তু যেতিয়া আমি বুজি পাম তেতিয়া আমি শিফট হ'ব পাৰো বেলেগ প্ৰগ্ৰামিংৰ কাৰণে। লাইক হিয়াৰ মই যদি সাজেষ্ট কৰো তোমালোকে C++ প্ৰগ্ৰামিংটোৰ ফালে যাব পাৰা। I'm not saying that C++ is a very tough language. One of the complex language you can say. Still, এইটো আউটডেটেড বুলিও ক'ব পাৰে, অকণমান পুৰণা প্ৰগ্ৰামিং ল্যাঙ্গুৱেজ, কিন্তু এতিয়াও ক্লাছ 10-12ৰ সিলেবাছত C++ ইনক্লুড আছে। হয়তো কিছুমানতে পাইথন ইনক্লুড আছে, কিন্তু C++ কিয় দি থৈছে? ইট ইজ ভেৰি ইম্পৰ্টেণ্ট, ইট ইজ ভেৰি বেছিক। আৰু এই C++ প্ৰগ্ৰামিং ল্যাঙ্গুৱেজ যিমান যে কি দুনিয়া আগবাঢ়ি নাযাওক কিয়, অলৱেজ এই ল্যাঙ্গুৱেজ দুটা ফাদাৰ মাদাৰ বুলিয়ে ক'ব বেলেগ প্ৰগ্ৰামিং ল্যাঙ্গুৱেজৰ তুলনাত। কাৰণ এই দুটা প্ৰগ্ৰামিং ল্যাঙ্গুৱেজ যদি কোনোবাই অলপ যদি বুজি পায়, বাকি প্ৰগ্ৰামিং ল্যাঙ্গুৱেজ বুজাওতে বহুত বেছি টাইম নাযায়। যদি তুমি প্ৰথমতে C++ ল্যাঙ্গুৱেজটো, আই ক্যান সাজেস্ট লাইক C++ ল্যাঙ্গুৱেজটো যদি তুমি এটলিষ্ট 3 মাহ বা 4 মাহ যদি অকণমান শিকি লোৱা, পিছত তুমি লাগে বেলেগ প্ৰগ্ৰামিং ল্যাঙ্গুৱেজত শিফট হ'ব পাৰিবা। আৰু এই C++ ল্যাঙ্গুৱেজৰ যিটো ষ্ট্ৰাকচাৰ, যিটো সিনটেক্স, যেনেকৈ লিখা পদ্ধতিবিলাক বেলেগ প্ৰগ্ৰামিংৰ তুলনাত অকণমান কেছ সেনচিটিভ। মানে আমি যদি সৰু সেমিকলন এটাও দিব পাহৰো
তো এইটো প্ৰগ্ৰাম এক্সিকিউট নহব এণ্ড ইট ইজ ভেৰি ইম্পৰ্টেণ্ট ফৰ আছ আমি বুজিব লাগিব যে এই প্ৰগ্ৰামটো কাম কেনেকৈ কৰে আৰে বাকি প্ৰগ্ৰামিঙতটো ইমান ইম্পৰ্টেণ্ট নহয় এইবিলাক আমি সেমিকলন নিদিলেও কথা নাই কিবা এটা লাইন এক্সিকিউট হৈ যাব কিন্তু সৰু সৰু পইণ্ট বুজাটো আমাৰ কাৰণে ইম্পৰ্টেণ্ট আবার যদি আমি বস্তুবিলাক বুজি পাওঁ তো বাকি প্রোগ্রামিং ল্যাঙ্গুয়েজ বুঝার টাইম না যায় এইখিনিতে আমার টাইম যাব সো মাই সাজেশন ইফ আই হ্যাভ টু গিভ মাই সাজেশন স্যার আপনি কি সাজেস্ট করিব ইয়েস আই উইল সাজেস্ট ইউ হ্যাভ টাইম ইউ আর ভেরি বিগিনার রাইট একোই না জানা তুমি প্রথম কম্পিউটার দুনিয়াত প্রোগ্রামিং ল্যাঙ্গুয়েজ শিকিব বিচাৰিছা দেন ইউ গো ফর সি প্লাস প্লাস ল্যাঙ্গুয়েজ ওকে সি নকওঁ ক্লাস 10 সি ল্যাঙ্গুয়েজটো তোমালোকে পঢ়িব পাবাই বা যদি পঢ়িছিলা তো হয়তো বুজি পাইছে তোমালোকে সি প্লাস প্লাসৰ ফালে যোৱা আৰু তাত গৈ বেসিক বস্তুবিলাক শিকি লোৱা সিনট্যাক্স বুজি লোৱা ভেৰিয়েবল কি হয় ডাটা টাইপ কি হয় লুপস কি হয় কেনেকৈ ফ্লো চাৰ্ট ড্ৰ কৰি আমি কেনেকৈ প্ৰগ্ৰামিং এটা এক্সিকিউট কৰিব পাৰো কেনেকৈ আউটপুট আহে কেনেকৈ আমি ইউজাৰ পৰা ইনষ্ট্ৰাকচন লব পাৰো কেনেকৈ আমি ইনষ্ট্ৰাকচন এটা দিব পাৰো এই যিখিনি কম্পিউটাৰ সায়েন্স কনসেপ্ট এইখিনি বুজি লোৱা তাৰ পিছত তোমালোকে বেলেগ প্ৰগ্ৰামিং ল্যাঙ্গুৱেজলৈ শিফট হৈ লোৱা এবাৰ যদি প্ৰগ্ৰামিং ল্যাঙ্গুৱেজ এটা বুজি পা তোমালোকে আইডিয়া পাবা আচ্ছা প্ৰগ্ৰামিং ল্যাঙ্গুৱেজ আমি যদি শিকো আমি এনেকুৱা ধৰণৰ কাম কৰিব পাৰিম তাৰ পিছত তুমি চয়েস কৰা যে তুমি যদি গেম ডেভেলপমেন্টৰ বিষয়ে যোৱা তো তুমি বেলেগ প্ৰগ্ৰামিং ল্যাঙ্গুৱেজ এটা লোৱা তুমি যদি ওয়েব ডেভেলপমেন্ট কৰিব বিচাৰা তো তুমি জাভাস্ক্ৰিপ্টৰ ফালে যোৱা নোট.js ৰ ফালে যোৱা যদি তুমি এন্ড্ৰইড এপ ডেভেলপমেন্টৰ ফালে যাব খুজিছা তো জাভাৰ ফালে যোৱা যদি তুমি ডাটা সায়েন্স ৰিলেটেড বা বৰ্তমান এআই ফিল্ড ৰিলেটেড তুমি কাম কৰিব বিচাৰিছা তো তুমি পাইথনৰ ফালে যোৱা later you can select your way but the first time as a beginner I'm suggesting just you go for the C++ language try to understand the real concept C++ language তোমালোকে real concept গম পাবা যে really program একটা execute কেনেকৈ হয় বুজি পাইছা ভিডিওটো মই আৰু দীঘল নকৰো এইখিনি মোৰ ক'ব লগা আছিল যদি বুজি পাইছা মোক কমেন্ট সেকশনত জনাবা আৰু যদি তোমালোকে এনেকুৱা ধৰণৰ প্ৰগ্ৰামিং ল্যাঙ্গুৱেজ শিকিব বিচাৰা just let me know throughout the comment section I will try to cover up these topics in a playlist way okay যদি ভিডিওটো চাই ভাল পালে ফ্ৰেণ্ডৰ মাজত শেয়াৰ কৰিবা আজিলৈকে এইখিনি ধন্যবাদ